ছাত্ৰ ছাত্ৰীসকল বৰ্গ অতি সোনকালে উলিয়াব পাৰি তাৰ এটা ট্ৰিক্স আছে, এই ট্ৰিক্সটো তোমালোকক মই দিছোঁ, তোমালোকে মন দি চাবা। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। 75 স্কুৱাৰ কেনেকৈ কৰিছোঁ চোৱা, মই প্ৰথমতে কৰি দিছোঁ, তাৰপাছত তোমালোকক বুজাই দিম। 5 × 5 = 25, 7 × 2 = 2, 7 × 5 = 35, 35 × 2 = 70, 70 × 2 = 72, 2 × 7 = 7, 7 × 7 = 49, 49 × 7 = 56, 5625। কিমান সময় লাগিল এতিয়া তোমালোকক বুজাই দিম মই এতিয়া কেনেকৈ কৰিলোঁ চোৱা। ছাত্ৰ ছাত্ৰীসকল, মই এবাৰ এটা সংখ্যা লৈছোঁ 82, ইয়াৰ স্কুৱাৰ উলিয়াম। মানে তোমালোকক এইকাৰণেইতো মই ভিডিঅ'টো বনাই দিছোঁ, তোমালোকৰ কম সময়ত ওলাই যাব, তোমালোকে এনেই পূৰণ কৰি থাকিব নালাগে ধৰ পৰীক্ষাত। তোমালোকে ঘৰত প্ৰেক্টিচ কৰি চাবা হয়নে নহয় বস্তুটো, তোমালোকে কৰিলেই গম পাবা। এতিয়া 82 স্কুৱাৰ উলিয়াম মই একদম সোনকালে চোৱা। 82 স্কুৱাৰ উলিয়াবলৈ প্ৰথমতে আমি 2 স্কুৱাৰটো উলিয়াম। 2 স্কুৱাৰ কিমান হ'ব? 2 স্কুৱাৰ 2×4, গতিকে 4টো বহালোঁ। বহোৱাৰ পাছত আমি কি কৰিম, এই 8টোৰে এই 2টোক এবাৰ পূৰণ কৰিম, আৰু যিটো পাম সেইটোৰ লগত আকৌ এই স্কুৱাৰৰ 2টো পূৰণ কৰিম। মানে 8ৰে 2ক পূৰণ কৰিম, 2ৰে আকৌ এই 2টোক পূৰণ কৰিম। 8×16, 16×32, 32 পাম নে নাই? 32×2 = 3, হৈ গ'ল, 7 = 3। এতিয়া আমাৰ থাকিল এইটো, এই 8টো দেখিছে, এই 8টোৰ স্কুৱাৰ উলিয়াম। 8×8=64, 64ৰ লগত 3 যোগ কৰিলে 67, উত্তৰটো কিমান হ'ল? 6724, 6724। তোমালোকে কৰি চোৱাচোন হয়নে নহয়। আকৌ এটা কৰিছোঁ চোৱা, আৰু এটা সংখ্যা কি লওঁ, 75 লওঁ, 75ৰ স্কুৱাৰ উলিয়াম। 75ৰ স্কুৱাৰ উলিয়ালে মই কৈ আছোঁ, প্ৰথমতে 5ৰ স্কুৱাৰ ল'ম, 5×5=25, 5 × 7=2, তাৰপাছত 7ৰে 5ক কৰিম, 5ৰে 2ক কৰিম, 7×5=35, 35×2=70, 70ৰে 2 উকলি যোৱা 2টো হেতি 72, 72ৰ 2 = 7, 7 যাব 7ৰে 7 গ'ল। এতিয়া লাষ্টত এইটো কৰিম, 7×7=49, 49ৰে 7 = 56, এতিয়া উত্তৰটো গ'ল 5625। তোমালোকে কৰি চাবাচোন, মই আৰু এটা অংক কৰি চোৱা, কি কৰোঁ, 64 লওঁ, 64ৰ স্কুৱাৰ উলিয়াম। এতিয়া 4 স্কুৱাৰ, 4×4=16, 7 যাব 1, 6×4=24, 24×8=48, 48ৰে 1 = 49, 7 যাব 4, 6×6=36, 36ৰে 4=40, উত্তৰটো হৈছে নাই চোৱা, 4096। আৰু এটা সংখ্যা লওঁ, কি লওঁ, 92, 92 স্কুৱাৰ উলিয়াম, 2×4, 9×18, 18×36=6, 7 যাব 3, 9×18 হৈ গ'ল ন, 36=6, 7 যাব 3, 9×9=81, 81ৰে 3 = 84, এইকেইটা অংক তোমালোকে চোৱাচোন হৈছে নাই উত্তৰটো কৰি। ছাত্ৰ ছাত্ৰীসকল চোৱাচোন কিমান সোনকালে ওলাইছে, তোমালোকেও চেষ্টা কৰি চোৱাচোন। এইবাৰ মই 3টা অংক বিশিষ্ট সংখ্যাৰ 2টা অংক কৰি দিছোঁ চোৱা। মই এবাৰ 156ৰ 3টা অংক বিশিষ্ট সংখ্যাৰ এটা স্কুৱাৰ কেনেকৈ উলিয়াই মই তোমালোকক শিকাই আছোঁ চোৱা। প্ৰথমতে আমি 6 স্কুৱাৰ উলিয়াম, ইয়াত 2টা পাৰ্ট ভগাই ল'ব লাগিব। এইটো আগৰ 2টা সংখ্যা আছিলে, 3টা সংখ্যা থকাৰ কাৰণে ইয়াৰ 15টো এটা পাৰ্ট আৰু 16টো এটা পাৰ্ট, 2টা পাৰ্ট আমি মনতে ভাবি ল'ব লাগিব। এতিয়া প্ৰথমতে আমি 6 স্কুৱাৰ উলিয়াম, 6×6=36, 7 যাব 3, হ'ল। এতিয়া 15ৰ সংখ্যাটোক 16ৰে পূৰণ কৰিব লাগিব আৰু 6ৰে আমি 2ক পূৰণ কৰিব লাগিব। এতিয়া 15ৰে যদি 6ক পূৰণ কৰোঁ কিমান হ'ব, 15×6=90, 90×2=180, 180ৰ লগত 3 যোগ কৰিলে 183, 183, 183ৰ 3টো বহিব, 7 যাব 18, হয়নে নহয়। এতিয়া 15ৰ স্কুৱাৰ ওলাম, 15ৰ স্কুৱাৰ তোমালোকে কেনেকৈ উলিয়াবা, তোমালোকে এই ফৰ্মুলাটোতো উলিয়াই ল'ব পাৰা। আমি আগৰ যেনেকৈ 2টা সংখ্যা উলিয়াইছিলোঁ, 5×5=25, 7 যাব 2, 5×5=5, 5×10, 10×12=12, 7 যাব 1,
125 পালন নাই এতে 225 এর লগত 18 যোগ কইলে কিমান হবো 243 এতো হন্য আছো আসুন 24336 এবার আমি 180 স্কোয়ার উলিয়ে চাও ট্রাই করে চাও হয় না নয় প্রথমত আমি কি করিম শূন্যর স্কোয়ার লিয়াম শূন্যর স্কোয়ার শূন্যই হব তার পাছত এই 18 সংখ্যাটোরে আগর সংখ্যা দুটারে এই শূন্যটুক পূরণ করিম এই শূন্যটোরে এটুক পূরণ করিম গতি 18 শূন্যক পরিণত করলে শূন্যই হব শূন্যরে 2 পূরণ করলে শূন্যই হব গতি এটু হল শূন্য এতিয়া 18 স্কোয়ার উলিয়া দিলে হল 18 স্কোয়ার কিমান ইয়াতে উলিয়াব পারি 8 × 64 কেনেকে উলিয়াম 18 স্কোয়ার মূলটো মুখতে ওলাব তোমালোকক মই কৈ দেখাইছো এটু স্কোয়ার উলিয়াব লাগে 8 × 8 = 64 4 × 6 = 6 8 × 1 = 8 8 × 16 ষোল্ল ছয় 22 × 2 = 2 1 × 1 = 2 1 × 1 = 2 × 3 324 এটা হয়নে নহয় চোৱাচোন উত্তৰটো